নমস্কাৰ। গাঁৱৰ পাকঘৰৰ ভ্ৰগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ ছজনা ফুল বুটলিবলৈ। ছজনা গছৰ তলত ছজনা ফুলবোৰ সৰি আছে, এইবিলাক বুটলি লৈছোঁ আজি খাবৰ বাবে। মই পগলা হৈ যাম তোৰ মৰম নাপালে, মই বলিয়া হৈ যাম তই কাষত নহলে, মই পগলা হৈ যাম তোৰ মৰম কেইবাবাৰো ধুই ল'ব লাগিব। মই বলিয়া হৈ যাম তই কাষত নহলে, মৰমে ৰাখিম তোক জানৈ বুকুৰে মাজতে, তোৰে লাহি দেহত জানৈ যৌৱনে হাঁহিছে, ফুলে পিন্ধা দি পিন্ধিছে তোৰ মৰমে জাননে, মই পগলা হৈ যাম তোৰ মৰম নাপালে, মই বলিয়া হৈ যাম তই কাষত নহলে, মই আজৰি হৈ যাম তই মন উতলা হৈ যায় তোক সদায় নেদেখিলে, নাযাবি দূৰলে আঁতৰি এৰি থৈ অকলে, নেদেখিলে মনে বিচাৰে আকাশে বতাহে, আচুতীয়া মৰম দিবি গোপনে গোপনে, মই পগলা হৈ যাম তোৰ মৰম নাপালে, মই আজৰি হৈ যাম তই মৰম নিদিলে। ধুনীয়াকৈ বনালে খাবলৈ বহুত ধুনীয়া হয়। পাতলীয়া বয়সত দুষ্ট গাহি, কুকুত চিলি কেঁচা দৰৰ পদুম কলি, এইবাৰ অলপ বেছি গৰম পানীয়ে ধুইছোঁ ফুলখিনি ধুনীয়াকৈ এনেকৈ। এয়া মই ছজনা ফুলখিনি বনাবৰ কাৰণে যোগাৰ কৰি লৈছোঁ, আৰু লগতে মই এইখিনি বস্তু ব্যৱহাৰ কৰিম। মই কেনেকৈ বনাওঁ আপোনালোকক দেখাম মই। তেল বৰ বিশেষ নালাগে বাৰু, অকণমান দিছোঁ আৰু। পিঁয়াজখিনি দি দিছোঁ। লগতে আদা আৰু নহৰু বাটি লৈ অকণমান দি দিছোঁ। কেঁচা জলকীয়া অকণো দি দিছোঁ। অকণমান শুকান হ'লে ভাল লাগে খাবলৈ। বিলাহীকণ দি দিম। অকণমান হালধি দি দিছোঁ জোখত।
অকণমান সময়তে জিৰা গুড়ি দি দিছোঁ আৰু জোখৰ আৰু নিমখ অকণমান সময় ভাজিব চব ধুনীয়াকৈ পানী ওলাই আহিছে কম জুইত আপোনালোকে অকণমান দেৰি ভাজিব কিমান ধুনীয়া হৈছে ধুনীয়াকৈ সিজিবলৈ দিব প্ৰায় সিজি আহিছে ফুলখিনি এতিয়া ভাঙিলা ডিমটো দি পেলাই দি দিছোঁ আজিলৈকে যদি আপোনালোকে সজনা ফুল খোৱা নাই এনেকৈ খাব পাৰিব সজনা ফুলৰ ছিজনেই ইয়াতে কাটি লোৱা ধনিয়া পাতখিনি দি দিব চাওক দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত ধুনীয়া হয় আপোনালোকে ঘৰতে এনেই পৰি থকা সজনাৰ ফুলবোৰ বুটলি আনি এনেকৈ বনাই খাব নিশ্চয় ভাল পাব হৈ গৈছে এতিয়া ফুলখিনি এয়া সজনা ফুলখিনি ধুনীয়া হৈ গৈছে খাবলৈ বহুত ধুনীয়া হ'ব সজনা ফুলৰ সৈতে আজি ভাত সাজ এয়া দেখিছেনে সজনা ফুলৰ ভাজি লৈছোঁ এইফালে মাংস ভাজি এইফালে দাইল আজি ভাত সাজ